সকলোকে নমস্কাৰ জনাইছোঁ। অন্য দিনাৰ দৰে আজিও এটা ভিডিঅ' লৈ। সকলো ভালে আছেনে? গৰম কেনেকুৱা? অন্য দিনাৰ দৰে বেছি চাদৰ আছিলে আৰু তাতে দুই এযোৰ মানে চাদৰ মেখেলা আছিলে, যিহেতু বগা হয়। আৰু চাদৰৰ দামবোৰ একেবাৰে কম দামতে আপোনালোকে ল'ব পাৰিব। আগৰ ভিডিঅ'ৰ দৰে এই ভিডিঅ'টো আপোনালোকে মৰম দিব। আৰু যদি লগা হয় তেনেহ'লে স্ক্ৰীণত যিটো নাম্বাৰ দিয়া আছে সেই নাম্বাৰৰ পৰা আপোনালোকে যোগাযোগ কৰিব। দৈনন্দিন কামবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ আৰু কৰি থাকিম, যিহেতু মই সৰু সুৰাকৈ ব্যৱসায়ৰ লগতো জড়িত হৈ আছোঁ। আগতো কৈছোঁ, তথাপিও এতিয়া কৈছোঁ। নতুনকৈ আহিছে এইবোৰ চাদৰ হয়। ইয়াতে দুযোৰ তিনিযোৰমান মানে বোৱা চাদৰে হয়। দুজন তিনিজন গ্ৰাহকে সুধিছিলে যে এনেকুৱা বগা ৰঙৰ চাদৰ মেখেলা পোৱা যাব নেকি, সেই ভাবিলোঁ আৰু লগা হ'ব, গতিকে ৰাখি থৈছোঁ। গতিকে আপোনালোক যদি লগা হয় তেনেহ'লে যোগাযোগ কৰিব। খুবেই ধুনীয়া হয়, মাৰ্চাজ সূতা হাতে বোৱা হয়। ইয়াত কোনো সূতাৰ ৰং নাযায় আৰু ফুল গেৰেণ্টি থাকিব, যিহেতু তাঁতশালত নিজ হাতে বোৱা হয়। কেনেকুৱা লাগিছে সেইটো জনাবলৈ কেতিয়াও নাপাহৰিব। আৰু যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবচোন। বন্ধুবৰ্গৰ মাজত কম দামতে আপোনালোকে ল'ব পাৰিব। সম্পূৰ্ণকৈ ভিডিঅ'টো চোৱাৰ বাবে আৰু মোক আপোনালোকে উৎসাহ দিয়াৰ বাবে বহুত বহুত ধন্যবাদ। আশা কৰোঁ ভিডিঅ' চাই ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব। আৰু কাষত থকা বেল আইকনটো দবাই দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। তেনেহ'লে আজিলৈ বাই বাই। আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিম। বাই।